हेलो इनसाइडर कैसे है आप लोग। हेलो फ्रेंड्स आज धेमाली करिसलो एटा खूब धुनिया सिंगल रूम उलाइसे आरो एटु रूम टु रेंट होल 2000 आरो एटु आसे हातिगाव एरियात खूब धुनिया घर होय साइ लक भिडियोरु फ्रेंड्स तेनक नतुन नतुन कम रेंजर घर पाबले होले आपनलके ए चनेल टु सब्सक्राइब करिवो आरो भिडियोटु जदि ভাল লাগে शेयर करिवो म तेनक टपिकर उपर रेगुलर भिडियो दि थाकु। সো ফ্রেন্ডস আজিলৈকে আহিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম আপোনালোকক। ফ্ৰেণ্ডছ একদম মিনিমাম ল' প্ৰাইচৰ এইটো ঘৰ হয় ছিংগল ৰুম আৰু এইটো ৰেণ্ট হ'ল 2000 আৰু নেগোচিয়েবল হয় 1800 মানত পাই যাব আৰু এইটো আছে হাতীগাঁও নিয়াৰ বাই লিটিল ফ্লাৱাৰ স্কুল। ফ্ৰেণ্ডছ ইয়াৰ আগৰ এটা ভিডিঅ' দিছিলোঁ 5000 ৰেণ্টৰ, সেই ঘৰটোও খালী আছে। কোনোবা পাৰ্টিক লাগিলে আমাক জনাব পাৰে আৰু মই ডিছক্ৰিপশ্যনত তাতে মোৰ লিংক দি দিম আৰু সেই ভিডিঅ'টো চাব পাৰে। ফ্ৰেণ্ডছ তেনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ হ'লে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু নতুন নতুন ভিডিঅ' আহি আছে খুব ধুনীয়া ধুনীয়া ঘৰ। ফ্ৰেণ্ডছ আজিলৈকে আহোঁ, অ'কে বাই বাই, চি ইউ।